কৰ্ণ কৰ্ণ পুত্ৰ মোৰ কৰ্ণ কোনে আখি অচম্বিতে পুত্ৰ বুলি মোক কৰি সম্বোধন কোন তুমি কিয় আখি অচম্বিতে পুত্ৰ বুলি কৰিলা সম্বোধন বাৰু দেৱী পুত্ৰ বুলি যেতিয়া কৰিলা সম্বোধন আছে নেকি কিবা প্ৰয়োজন এই অস্পৃশ্য কৰ্ণৰ প্ৰয়োজন নহ'ব কিয়নো পুত্ৰ নিস্তেজ মঙহৰ পৰা তোমাৰ জন্ম দেৱী একোকে নাপালো ৰহস্য তোমাৰ তুমি কি বুজিবা কৰ্ণ দুখজন অভাগিনী জাননী তেতিয়াতো সময় নহ'ল এনেদৰে চিৰদিন থাকিব লাগিব কিয় দেৱী কিয় মোক খেলি দিলা ৰহস্যৰ মাজলৈ স্পষ্টভাৱে কোৱা দেৱী তোমাৰ ৰহস্য ঘৃণাত পোচাবা না শুনিলেই সেই ৰহস্যৰ কথা তথাপিও আজি মই ক'বই লাগিব কম বুলি নকৰো পুনৰ ভুল অতীতৰ দৰে কোৱা দেৱী তুমি জানা জানো পুত্ৰ জন্মিছা তুমি কাৰ উদয়ত পুনৰ ৰহস্য জাল ধৰিলা দেৱী কোৱা কি মোৰ জন্ম ৰহস্য জন্ম মোৰ কাৰ উদয়ত তোমাৰ জন্মৰ ৰহস্য লগত জড়িত এই অভাগিনী কুন্তি স্পষ্টভাৱে কোৱা দেৱী জানা যদি মোৰ জন্মৰ ৰহস্য জ্যেষ্ঠ পুত্ৰ তুমি মোৰ প্ৰথম তনয় মাতৃ জন্মিছা তুমি সহ্যাৰ ঔৰসত মাতৃ ই কি শুনালা কৰ্ণ দ্ৰৌপদী ভাস্কৰৰ তেজৰ কলে চালনা কৰিছা কোৱা কোন তুমি কুন্তি ৰূপে কোৱা দেৱী কোৱা কুন্তি মাতৃ মোৰ এই কথা মোৰ নহয় বিশ্বাস চালনা নহয় পুত্ৰ ই কেনেকৈ সম্ভৱ দেৱী কালৰ চক্ৰ সকলো সম্ভৱ হয় যেতিয়া আছিলো মই পিতৃৰ গৃহত তেতিয়া জন্ম তোমাৰ আদিত্যৰ তেজত লোকৰ নিন্দাৰ বাবে উটুৱাই দিলো পুত্ৰ যমুনাৰ জল মাতৃ ৰাধা মাথো তোমাৰ পালো তাৰ জননী পুত্ৰ মাতৃ তুমি অতি নিদাৰণ লোক নিন্দাৰ বাবে নিগলাই উটুৱাই দিলা যমুনাৰ কিন্তু ধাৰ্মিক মাতৃ কিয় পুনৰ পুত্ৰ বুলি দিছা পৰিচয় অতীতত যি ভুল কৰিলো তাৰ বাবে জ্বলিছে হৃদয় আজি পুনৰ দাবানল জ্বলিছে হৃদয়ত ভাই ককাই মাজত যুদ্ধ হ'ব কুৰুক্ষেত্ৰত হে পুত্ৰ মিলি যাব লাগে তুমি পাণ্ডৱৰ লগত সম্ভৱ নহয় মাতৃ তব আজ্ঞা মই নোৱাৰি পালিব
যদিও বা জন্মদাত্ৰী তুমি ৰাধা যে মোৰ পুত্ৰ! পালোতা জননী মাতৃ মনত পৰিলে মোৰ বুকু ফাটি যায় তোমাৰ কাৰণে তোমাৰ কাৰণে মোৰ কাৰণে এই কৰ্ণ কলংকিত এই পৃথিৱী তোমাৰ কাৰণে তোমাৰ কাৰণে পদে পদে পালো ভীষণ অপমান বিফলতাৰ সংগী লৈ ৰচিলো মই মোৰ সোণালী সপোন অভিশপ্ত জীৱনৰ বোজালৈ শৈশৱৰ পৰা তেজ মাত্ৰে নোহোৱা তুমি পুত্ৰৰ গৰাকী আৰু খুৰাই আচাৰ্য দুনৈ অস্ত্ৰ শিক্ষা নিদি মোক খেদি পঠালে দ্ৰুপদী বালাই কৰিলে কত অপমান কুতক নকৰো বৰ মাল্যদান তেতিয়া কত জননী নেকান্দিলে তোমাৰ প্ৰাণ কিন্তু কিয় আহিছাই আজি কিয় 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 সন্মুখত দেখা পাই স্বপ্ন পখিলিকা ক্ষমা কৰা মাতৃ নেলাগে নেলাগে জ্যেষ্ঠতা মোক নেলাগে শ্ৰেষ্ঠতা সুত আখ্যা জীৱনৰ শ্ৰেষ্ঠ পদ মোৰ নিজ হৈ থাকিম মই বিশ্বৰ বুকুত আৰু খুদাই নিজহীন নকৰিবিচাৰ কুৰুপতি দুৰ্যোধনে অকাতৰ অংগ দেখি দান কৰিলে কৰ্ণ এক মাতৃ ৰাজা মোৰ হাতা মোৰ সখা মোৰ মাথো দুৰ্যোধন যদিও বা জন্ম দিলা জননী খন্তেকৰ দুৰ্বলতাৰ কেতু উটুৱাই দিলা যমুনাৰ জল যোৱা বুলি নিদাৰুণ মাতৃ যোৱা প্ৰতিজ্ঞাৰে নাক মই কদাপিতো নোৱাৰো ছিগিব যোৱা মাতৃ সুখে থাকা পঞ্চপুত্ৰক লৈ নেলাগে ভাবিব এই অস্পৃশ্য কৰ্ণৰ বাবে অভিমান কৰিছা পুত্ৰ নুবুজিলে দয়াহি দয়া যদিও বা কৰিছিলো দুখ মাতৃ বুলি নকৰিলা ক্ষমা ভায়ে কৰিবা সমন কোৱা পুত্ৰ প্ৰতিজ্ঞা কৰা যে মোৰ সন্মুখত অনিষ্ট নকৰো বুলি তোমাৰ পঞ্চসহোদৰ মাতৃ অদ্ভুত আদেশ পঞ্চ পাণ্ডৱৰ সৈতে কৰিম সমৰ সেই কথা মাতৃ নহয় সম্ভৱ হ'ব পাৰে নিশ্চয় বিশ্বৰ অস্পৃশ্য সেই বুলি মাতৃ কাকো মই নকৰো বিশ্বাসঘাতকতা শুনা মাতৃ
তোমাৰ বাবে আজি মই কৰিলো প্ৰতিজ্ঞা সাক্ষীৰৰ দেৱ দিনমণি আৰু সন্মুখত তুমি জননী তোমাৰ সন্মানৰ বাবে দে মাতৃ তোমাৰ সন্মানৰ বাবে অৰ্জুনৰ বাদে চাৰি ভাতৃক নকৰিবি না যদিও মাতৃ মৃত্যু হয় অৰ্জুনে কিম্বা মোৰ থাকিব জীয়াই তোমাৰ পঞ্চপুত্ৰ মাতৃ থাকিব জীয়াই তোমাৰ পঞ্চপুত্ৰ কিন্তু মাতৃ চোৱাৰ আগতে দিয়া পদধূলি এই অভগা কৰ্ণ হয়তো মাতৃ আজিয়ে আমাৰ শেষি দেখা দেখি কোনে জানে বিধিৰ লিখন দীৰ্ঘজীৱী হোৱা বাচা গুচি গলা মাতৃ আজিওতো নাহিলা মাতৃ কৰ্ণৰ হিতৰ বাবে আহিছিলা পাণ্ডৱৰ হিতৰ বাবে